হাউলিৰ গহি খন্তাত বিপিএফৰ নিৰ্বাচনী প্ৰচাৰ সভা নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰে বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে ইউপিপিএলক তীব্ৰ আক্ৰমণ হাগ্ৰামা মহিলাৰী বিটিৰ চুক্তি কি মই নাজানো মই কেৱল সহিহে কৰিছিলোঁ ইয়াৰ খসৰা হিমন্ত আৰু প্ৰমোদে বনাইছে ইয়াৰ কথা বাকী কোনেও নাজানে বিটিচিত 25-30খন আসন লাভ কৰি পৰিষদ গঠন কৰিব বিপিএফে তো নাই কাম নাই এই যে খালি ট্রেক্টর ইঞ্জিন হে তো হাল বস্তুই নাই কেনেকে হাল মারিব এটু মরি যাব না জানো মই কোনে কোনে যাই আমার ক্ষতি একো নহয় আমার ক্ষতি একো নহয় দুই মাহ আগত পরে যাই ফেলে আছে হি বিজেপি লগত কি ক্ষতি হইছে ফর্মেল ফর্মেলিটি হয়ে ওহা খালি করব না কেটা করব মই না জানো লস হে এইবিলাক কথা মই নকওঁ আগত জইন হ'ব দে আগত জইন হ'ব দে নাই নাই আগত জইন হ'ব দে বিশ্বজিৎ দৈমাৰী হওক বা ইমানুৱেল মেছাহৰি হওক প্ৰেক্টিকেলি আগত জইন হ'ব দে বিজেপিত বা ক'ত যায় ইয়াৰ পিছত মই কি ক'ব লাগে ক'ব নাজানো ক'ত বা কিবা মন্ত্ৰী চন্ত্ৰী দিব নাকি মিনিমামটো 25টা আমি 30 আশা কৰি আছোঁ 30টা পাম বুলি আমি আশা কৰিছোঁ বাই চান্স কিবা হ'লেও 25টা মুঠতে 25-30ৰ ভিতৰত আহিব বিজেপিয়ে আগৰ দিনত দুটা জিকি আছিলে কিন্তু হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সোমোৱাৰ পিছত এই দুটাও শেষ পদমফুলটো মৰি আছে এতিয়া নাইয়ে 7 ডিচেম্বৰলৈকে এটাও নাথাকে এতিয়া মৰি আছে দেখা নাই ক'ত পদমফুল দেখে এতিয়া নাই সেইদিনা কোৱাৰ পৰা আৰু ৰিপিট কৰা নাই সি 2-3 দিন গেপ হৈছে দিল্লীত গৈছে বোলে আৰু ক'ৰবাত মিটিং কৰিছে নাই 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 আজিৰ পৰা আৰম্ভ কৰিব সি এইটো বিটিআৰ ইলেকশ্যন নহয় বিটিচি ইলেকশ্যন আৰু হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ওহাকালিৰ পৰা আৰম্ভ হ'ব না বিটিচিত আৰু মিটিং কৰাটো ওহাকালি সি মোক কি দিব নেক্সট দিনা মই দিম আৰু বুজাবুজি নাই আগত বুজাবুজি আছিল এতিয়া বুজাবুজি নাই এতিয়া বুজাবুজি কাৰো লগত নাই বিজেপি বুজাবুজিটো ইউপিপিৰ লগত প্ৰমোদ বড়োৰ লগত কৰি আছে ছিট শ্বেয়াৰিং কৰিছে এইটো চবে গম পায় মেত্ৰতা কাৰো লগত নাই আমি ভৱিষ্যত বুলি ক'লে আমি বিটিচি নিৰ্বাচনটো শেষ হ'ব দে ইয়াৰ পিছত আমি কি ক'ব লাগে ক'ম ছিংগেলো নাপায় ডাবল শূন্য মুঠতে জিৰ' আগত দুটা পাই আছিল সেইটো আমি প্ৰতিদিনে আপোনাৰ পক্ষত আপোনাৰ আপন চেনেল আসাম টকস উপলব্ধ ডিছ টিভিৰ 1527 নম্বৰত এয়াৰটেলৰ 640 নম্বৰত জিটিপিএলৰ 271 নম্বৰত এচিচিৰ 5 নম্বৰত ডিচিএন ডিজিটেলত 156 নম্বৰত এনআৰএল কেবল টিভিত 14 নম্বৰত আৰু জেচিচিৰ 375 নম্বৰত